गुड मर्निंग, जय हिंद, जय भारत, स्वागत जानलो मोर एट अन्य भिडिओ। मजल बंधु अपने भल खबर कारण आई टी बी पी रिक्रुटमेंटर कारण आई से भल खबर मानने आई टी बी पी कन्स्टेबल स्पोर्ट क्वार्टार रिक्रुटमेंटर फल भल खबर আপোনালোকে 71 টা পোস্টৰ কাৰণে এপ্লাই কৰিব পাৰিব। লগতে কেনেকৈ এপ্লাই কৰিব বা আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন কেনেকুৱা হ'ব, লাষ্ট ডেট কিন্তু আপোনালোকৰ 21 মাৰ্চত আছে। 21 মাৰ্চৰ আগতে আপোনালোকে এপ্লাই কৰিব, তো কেনেকৈ কৰিব লাগে আপোনালোকক সকলোখিনি দেখুৱাই দিম। তেন্তে আহক আমি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধুসকল, ইয়াত আপোনালোকে দেখিলে পাইছে অৰ্গেনাইজেশ্যনটো হৈছে আই টি বি পি মানে ইণ্ডোৰ ট্ৰেভেন বৰ্ড আৰু পুলিচ। আপোনালোকে টোটেল ভেকেঞ্চি আছে 71 টা ভেকেঞ্চি। লোকেশ্যনটো হ'ল অল ইণ্ডিয়া আৰু পোষ্টটোৰ নেম হ'ল কনষ্টেবল জি ডি স্পৰ্ট কোৱাৰ্টাৰ, মানে আপোনালোকৰ স্পৰ্টৰ কাৰণে এইটো। লগতে জেণ্ডাৰটো আপোনালোকৰ মেল আৰু ফিমেল সকলোৱে এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনালোকে অল ইণ্ডিয়া কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। লগতে এপ্লিকেশ্যনটো আপোনালোকে অনলাইনকৈ এপ্লাই কৰিব লাগিব। তাৰপিছত আপোনালোকৰ এপ্লাই অনলাইনটো আছে আপোনালোকৰ মানে 20 ফেব্ৰুৱাৰীৰ পৰা এপ্লাই অনলাইন হ'ব। তাৰপিছত আপোনালোকৰ লাষ্ট ডেটটো কিন্তু 21 মাৰ্চত আছে, ঠিক আছে। তাৰপিছত আপোনালোকৰ তলত দেখিবলৈ পাইছে ফিজিকেল টেষ্ট বা আপোনালোকৰ মেডিকেল টেষ্ট যেতিয়ালৈকে কামিংচন হৈ আছে। লগতে আপোনালোকৰ ইয়াত ডকুমেণ্ট কি কি লাগিব কৈ দিছোঁ। এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম আপোনালোকে 10 পাছ কৰিব লাগিব। লগতে স্পৰ্টছ চাৰ্টিফিকেট থাকিব লাগিব। তাৰপিছত এজ লিমিটো হৈছে মিনিমাম 18 বছৰৰ পৰা 23 বছৰৰ ভিতৰত হ'ব লাগিব, ঠিক আছে। তাৰপিছত আপোনালোকৰ ইয়াত দেখিবলৈ পাইছে আই টি বি পি কনষ্টেবল জি ডি চেলাৰী কিমান হ'ব। লেভেল 3ৰ কাৰণে আছে পে 21,700ৰ পৰা 69,100 টকাৰ ভিতৰত। তাৰপিছত আপোনালোকৰ এপ্লিকেশ্যন ফিজটো, যোনবিলাক জেনেৰেল অ' বি চি ই ডব্লিউ এছ আছে সেইবিলাকে 100 ৰুপিজ পে'মেণ্ট কৰিব লাগিব। লগতে যোনবিলাক এছ চি এছ টি পি এইচ আছে সেইবিলাকে কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে। তাৰপিছত ইয়াত ছিলেকশ্যন প্ৰচেছটো কেনেকৈ হ'ব লিখা আছে, ইয়াৰ ছিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব লিখা আছে যে ফাৰ্ষ্টত আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, তাৰপিছত হ'ব ফিজিকেল টেষ্ট, তাৰপিছত আপোনালোকৰ ফাইনেল মেৰিট লিষ্টত যদি নাম আহে তেতিয়াহ'লে আপোনালোকে এই জবটোৰ কাৰণে এলিজিবল হৈ যাব, ঠিক আছে। তাৰপিছত আপোনালোকৰ ইয়াত কেনেকৈ এপ্লাই কৰিব লাগে দেখুৱাই দিছোঁ। আপোনালোকে এপ্লাই কৰিব কাৰণে চিম্পল ইয়াত আপোনালোকে যোনটো ৰেজিষ্ট্ৰেশ্যন দেখিছে, ৰেজিষ্ট্ৰেশ্যন আপোনালোকে ক্লিক কৰিব লাগিব। যদি আপোনালোকে এতিয়ালৈকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেতিয়াহ'লে কৰিব লাগিব ৰেজিষ্টাৰ, ঠিক আছে। ৰেজিষ্টাৰ কৰিবলৈ হ'লে আপোনালোকৰ কিন্তু 20 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব এইটো ৱেবছাইটত, য'ত আপোনালোকৰ লিংকটো দিয়া আছে ডিছক্ৰিপশ্যনত। সেইটো ৱেবছাইটত আপোনালোকে ভিজিট কৰি ইয়াত লগ ইন কৰিব পাৰিব বা ৰেজিষ্ট্ৰেশ্যন কৰিব। তো বন্ধুসকল, ইয়াত আপোনালোকে দেখি লৈছে ফাৰ্ষ্ট আপোনালোকৰ ফাৰ্ষ্ট নেমটো দিব, মিডল নেম দিব, লাষ্ট নেম দিব, ইমেইল আইডি কনফাৰ্ম ইমেইল আইডি, নিউ পাছপৰ্ট কনফাৰ্ম পাছপৰ্ট, ডেট অফ বাৰ্থ দিব আৰু ছিলেকশ্যন কুৱেশ্যন আপোনালোকৰ ছিকিউৰিটি কুৱেশ্যন কোনটো হ'ব এইটো দিব। তাৰপিছত আপোনালোকৰ এনচাৰটো দি দিব। তাৰপিছত কেপচাৰটো ফিল আপ কৰি যেতিয়া ছাবমিট কৰিব তাৰপিছত আপোনালোকৰ এখন ৰেজিষ্টাৰ হৈ যাব। ৰেজিষ্টাৰ হোৱাৰ পিছত আপোনালোকে লগ ইন কৰি এপ্লাই কৰিব পাৰিব, কিন্তু এপ্লাইটো আপোনালোকে 20 ফেব্ৰুৱাৰীৰ পৰাহে পাৰিব, ঠিক আছে। বন্ধুসকল, যদি আপোনালোকে এপ্লাইটো ভালকৈ কৰিব জনা নাই মোক এটা কমেণ্ট কৰি জনাব। তো বন্ধুসকল, মই আপোনালোকৰ কাৰণে নিশ্চয় ভিডিঅ'টো লৈ আহিম। তো আপোনালোকে লগ পাম কৰিবলৈ এটা নতুন ভিডিঅ' এটা আজি লৈ আহিলোঁ। জয় হিন্দ, জয় ভাৰত।